গাইজ, ৱেলকাম টু মাই নিউ ব্লগ। আজি আহিছোঁ আমি বঙাইগাঁৱৰ চাপাকাটা ৰেলগেটত ফুটবল খেল চাবলৈ। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি দুটা টীমৰ মাজত হ'ব খেলখন। ইলেভেন ষ্টাৰ আৰু সৰবুগৰ বৰনগৰ এফ চি, এই দুটা টীমৰ মাজত খেলখন হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। চ' গাইজ, এয়া খেলুৱৈসকল আহি পাইছে ইতিমধ্যে, আৰু কিছু সময়ৰ পিছত খেলখন ষ্টাৰ্ট কৰিব। আপোনালোকে ভিডিঅ'টো চাই থাকিব। তুমিহে ওলা এলা আমার লাস্ট আছে না, তোর তো এলা ডিমা ডিমা হেরি হওয়া নাই, পাইছা ইফালে মাৰাতে খেলি ফুৰা বল কোৱা হাতে এইটো থব পাৰ এই মই ষ্টেপ ধৰো এই ৰামধেনু দল যাব লাগছে ঘৰত যাব লাগছে অ খেলা চাবা হৈছে ভাল পাইছে এবারে এলিফেন্ট আছিল পারে ফল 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 কাতো
ইপারা দেখে মান ফিরাবো দেখ না বলটা মাথা তুমি রে রাস্তা খারাপ অনেক মাননীয়
ইয়াৰ পিছত সম্বৰ্ণনা জনাম ৰবীন দাস তেখেতক সম্বৰ্ণনা জনাব মনিকা বৰয়ে এইবাৰ সম্বৰ্ণনা জনাম জিতু